पीटा पुत्र आग बढ़ाइसे गोदरेज एक्सपर्ट ओरिजिनल विवेल सोप अब समझौता नहीं। एक्ने स्टार एक्ने का स्पेशलिस्ट महिंद्रा जीतो SBI लाइफ सेलिब्रेट लाइफ आरु रूपा फ्रंट लाइन अब नए अवतार में। तय इमनक खंग नकरिबि आरो एबुरर लगत ताइतो कोनो सम्पर्कই নাই হলেও এনেবোৰ কথা শুনিলে মোৰ খংটো টিঙিছ কৈ উঠে। ইমন বাইদেউ তুমি মোক কিবা বেয়া পাইছা নেকি? আপোনাক আকৌ মই কিয় বেয়া পাম? আৰু বেয়া পাবলৈ আপুনি কলে বা কৰিলে কি? ইমান সহজে মই কাকো বেয়া নাপাওঁ। হলেও তুমি অমৰকে ইমান বেয়া কৈ কলা, সি যদি বেয়া পায় दादा पिताई आको फोन करिसे। ओ पिताई क तय फोन नकरा हलेओ হয় দাদাই কইছে নহয় আৰু দাদাহতি ইয়াতে আছে আজি ডিনাৰ ইয়াতে কৰিব তই চিন্তা কৰিব নালাগে আমি পোৱা হুনকালে পাম গৈ। পিতাই নহয় মইহে কৈছো মন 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 তই আকৌ কিয় ফোন কৰিলি? আমিতো ৰাতিপা লগ পামি। লগ হ'বলৈ মন আছে আহিবি কিন্তু পিতাইৰ সম্পত্তি ভাগ নহয়। কি কি কলি তই? তাৰ মানে তই একো বাধা দিছ? মোৰ আপত্তি নাছিল, পিতাইহে ভগাবলৈ মন নাই। চ কি কলি তই? ফোনটো মোক দে। আরে ভগাবলৈ যদি মনেই নাই তেতিয়া ফোন কৰিছিল কিয়? পিতাই কি আমাক হৰু লৰা চলি পাইছে নেকি? যেতিয়া মন যাব তেতিয়া মাতিব আৰু যেতিয়া মন না যাব তেতিয়া নভগাও বুলি কব। পিতাইক কৈ দিবি আমি এতিয়া একো একোজন ডাঙৰ মানুহ। অ আৰু সেই ডাঙৰ মানুহ কেইজনৰ ভাই বাপেক ভাবি চিন্তি কথা দিও সম্পত্তি ভাগ কৰিম বুলি কৈছো ভাগ কৰিম। তেনেহলে ই মনে কি কৈছে? তাৰ মানে সি আপত্তি কৰিছে নেকি? সি আপত্তি কৰিলে কেনেকৈ হব? আমি কৈছো নহয় মনে তাৰ নিজৰ মনৰ কথা কৈছে আৰু একো কথা নুপুতিবি। কালি আহিবি আহি নিজৰ নিজৰ ভাগবিলাক লৈ যাবি। আমি তোৰ কথা জানো পিতাই, বস আৰু কোনো কথা কোৱাৰ প্ৰয়োজন নাই। শুনিলি সি এতিয়াও পিতাই সিদ্ধান্তৰ বিৰোধিতা কৰিয়ে আছে। কাইলৈ যদি সি কিবা খেলি মেলি কৰে নহয় মই কিন্তু সহ্য কৰি নাথাকিম। মই বুজি পোৱা নাই কিয় হি এইবোৰ কৰি আছে? কিয় তো সমানে এটা ভাগ পাব? তাক সমানে ভাগ নালাগে, হি সমান ভাগত সন্তুষ্ট নহয়। মানে হি মানুহৰ আগত লোভ নেদেখুৱায় কিন্তু তলে তলে হি আমাতকৈ বেছি লোভ কৰি আছে। সকলো সম্পত্তি হি অকলে ভোগ কৰা ষড়যন্ত্ৰ কৰি আছে। নহলে হি সকলো চিন্তা বাদ দি পিতাইৰ লগত এটা লগা দি লাগি থাকিবনে? ও তাৰ মানে হি মোৰ মনত এইবোৰ চিন্তা হয় নাছিল। তোৰ মনলৈ এইবোৰ চিন্তা কেনেকৈ আহিব? তই নিজকে যেনেকুৱা বুলি ভাবিছ বেলেগক তেনেকুৱা বুলি ভাবিলে নহব নহয়। সি আমাতকৈ বহুত দহ পানীৰ মাছ। সি পিতাইক তেল মাৰি মাৰি শুশ্ৰূষা কৰি কৰি আচল মালত হাত দিছে। আচল মাল মানে সি যদি বাকচটো খুলিছে পিতাই তাক বাকচটো কিয় খুলিব লাগিব? পিতাই নিদিলে কি সি খুলিব নোৱাৰে? সেইটো কোনো ৰিজাৰ্ভ বেংকৰ গোপন লকাৰ নহয় যে তাত ফিংগাৰপ্ৰিণ্ট বা পাছৱৰ্ডৰ দৰকাৰ হ'ব। এটা সাধাৰণ তলাই বন্ধ কৰি থোৱা বাকচ। পিতাই এনেই বেমাৰী মানুহ, কেতিয়াবা দুই তিনি দিন বিচনাৰ পৰা নুঠেই। তাৰ দৰে চালু ল'ৰা এটাই পিতাই তেনে অৱস্থাত চাবি কুচা নি পেলাই বাকচ খোলাটো তাৰ ভাতৰ লগত পানী খোৱাৰ দৰে কথা। এতিয়া পিতাই বাকচটো খুলিলে সি ধৰা পৰাৰ ভয়ত বাকচ খোলাৰ নাম শুনিলেই হাত জাপ মাৰে। সি যদি বাকচটো ইতিমধ্যে খুলিছে আমালৈ কি থাকিব? সি যদি কাইলৈ বাকচ খোলাত আপত্তি কৰে তেতিয়া তই জানিব যে সি বাকচৰ বস্তু সকলোখিনি আদায় কৰিছে, নহলে আদায় কৰিবলৈ অলপ বাকী। তই তাৰ মানে আমাৰ মাজত ভাগ ভাগ কৰিবি। তোৰ মৰমবুৰ তোৰ সপনৰ ঘৰখন তোৰ লৰাকেটাৰ মাজত কেতিয়াও বিভেদ আহিব নিদিও বুলি তই জানো মাক কথা দিয়া নাছিলি তোর মাৰ তোৰ নাই নহয় তহত কেতে থাক মই কেনে গেছো এইবোৰ সবলে মাৰ তোৰ ৰহা নাই তই জাননে সম্পত্তি ভাগ ভাগ কৰি দিয়াৰ পিছত হিহতে আৰু কেতিয়াও গাওলৈ নাহে জানো তেনে হলে তাৰ পিছতো তই কিয় সম্পত্তি ভাগ কৰাৰ কথা কৈছ পিতাই মই মোৰ হৈ কোনো বন্দী হৈ থকাটো নিবিচাৰে কোনোবাই বাধ্যত পৰি মোলৈ খবৰ ল'বলৈ আহাটো মই নিবিচাৰো বা মোৰ লগত থাকক এইটো মই নিবিচাৰো মই কাৰো বুজা হৈ থাকিব নিবিচাৰো এই সম্পত্তিকে নিয়ে মোৰ বুজা হৈছে বিচাৰ মই কি হ'ব বিচাৰো মানে এই কথাখিনি তই কি ইংগিত কৰিছ পিতাই তই বুজি পোৱা নাই তই দেখোন মোৰ সব কথা বুজি পাওঁ বুলি কওঁ এইটো কথা বুজি পোৱা নাই তাৰ মানে আমাৰ মাজত সম্পত্তি ভগাই দি পিতাই তোৰ দৰে মানুহৰ মুখত এইবোৰ কথা তই কি নিজকে অন্তত মই থকালৈকে তই এইবোৰ কথা কেনেকৈ ক'ব পাৰিছ নালাগে সম্পত্তি ভগাও আৰু সম্পত্তি ভাগ ল'বলৈ অহা মানুহকেইটাকৈ যদি মই ৰাস্তাৰ পৰা পঠিয়াব নোৱাৰো মোৰ নামো মঞ্জিত কলিতা নহয় তই জাননে পিতাই তই এইবোৰ কি কথা কৈছ তোৰ মনত যদি এইবোৰ কথাই আহে ইমান দিনে মই তোৰ লগত কিয় থাকিলো এটা প্ৰশ্ন যদি মই তোক সোধো তই ইমান দিন মোৰ লগত বন্দী হৈ কিয় থাকিলি কিয় কাৰণত কিয় স্বাৰ্থত ন স্বাৰ্থত তাই তই এইবোৰ ইমান দিনে তাৰ মানে মই তোৰ লগত কিবা স্বাৰ্থত থাকিলো ইয়েস দস্তমত সম্পত্তিৰ স্বাৰ্থত আছেহি আমি চাকৰি বাকৰি কৰি জীৱনখিনি কৰিলো হি একো নকৰাকৈ তাতকৈ বেছি ধনী হোৱাৰ প্লেনিং কৰি আছে নহলে তাৰ বয়সৰ ডেকা লৰাই পায় সব বাতি এজন বৃদ্ধ কেনেকৈ হুচকা কৰি থাকেনে এৰা সি পঢ়াটো ভাল আছিল পলিটেকনিকত এডমিশ্যন দিয়াইছিলোঁ কিন্তু পঢ়া আধাতে বাদ দি গুচি আহিলোঁ এবাৰটো তাৰ চাকৰিও ব্যৱস্থা কৰিছিল কিয় তই আৰু মই লগ লাগি তাৰ চাকৰিৰ কাৰণে যিমানখিনি টকা লাগে সেইখিনিও যোগাৰ কৰি দিম বুলি কৈছিলো নে অ ই চাকৰি নকৰো বুলি কৈছিল তাৰ এটা ডায়লগ মোৰ এতিয়াও মনত পৰে সি যে কৈছিল অ মই আগতেও কৈছো আৰু এতিয়াও কওঁ মই নিজে মোৰ নিজৰ ভৰিত থিয় দিব পাৰিম মোক আৰু সহায় নালাগে আৰু তই কি কৈছ মই তোৰ সম্পত্তিৰ লোভত ইয়াত আছো তেনেহ'লে কি কাৰণে আছো তোৰ ভবিষ্যৎ বলে কথা এটা নাই বিয়া বাৰু কৰাব নালাগে দেখা নাই তোৰ ডাঙৰ ডাঙৰ দুজন কেনেকৈ চাকৰি বাকৰি কৰি চহৰত ঘৰ মাটি লৈ বিয়া বাৰু কৰে কেনেকৈ সুখেৰে আছে আৰু তই এটা মৃত্যুমুখী বৃদ্ধৰ লগত নিজৰ জীৱনটো উচৰ্গা কৰি দিছ ধ্বংস কৰি দিছ দপদপীয়া জীৱনটো একো কথা নকবি কোনোবাই যদি মোৰ দূৰত থাকি সুখে শান্তিৰে সংসাৰ অতিবাহিত কৰিব পাৰিছে তই কিয় নোৱাৰ মোৰ লগত বন্দী কৰি ৰাখি তোক তে জীৱনটো মই ধ্বংস কৰি দিছোঁ মই তোক বৰ অন্যায় কৰিছোঁ বাবাই বৰ অন্যায় কৰিছোঁ বাবাই এই অন্যায় সি কৰিব নোৱাৰে পিতাইও এই অন্যায় কৰিব নোৱাৰে মই আইনৰ মানুহ দৰকাৰ হলে মই আইনৰ আশ্ৰয় লম তেতিয়া হি গম পাব পিতৃ সম্পত্তি আত্মসাত কৰাৰ কি ভয়ানক পৰিণতি হ'ব পাৰে পিতাই বাৰে বাৰে সম্পত্তি ভাগ কৰাৰ কথা কোৱাৰ পিছতো সি চাগে পিতাইক মিছগাইড কৰি আছে আৰু এতিয়াও চাগে পিতাই সন্মুখৰ পৰাই ফোন কৰিছে যে পিতাই সম্পত্তি ভাগ কৰাৰ মন নাই এতিয়া পিতাই আৰু তাৰ মাজত চাগে বিৰাট কাজিয়া লাগিছে পিতাইলে ফোন এটা কৰি সান্তনাকে দিও নেকি নে তাক এটা ৱাৰ্নিং দি দিও নালাগে এতিয়াই পিতাইক ফোন কৰিলে পিতাই বা কি ভাবে তাতকৈ ৰাতিপুৱালৈ ধৈৰ্য ধৰ এই ৰাতিপুৱালৈ ধৈৰ্য ধৰিলে যদি পিতাই মনটো হলনি কৰি পেলাই নোৱাৰে পিতাই ইমান দুৰ্বল মনৰ মানুহ নহয় পিতাই এবাৰ লোৱা সিদ্ধান্ত কেতিয়াও চেঞ্জ নকৰে তুমি যে কি ভৱিষ্যৎবাণীবোৰ কৈ থকা নহয় মোৰ শুনি ভয়ে লাগি যায় চোৱা আমি বৰ্তমানক লৈ জীয়াই থকা সাধাৰণ মানুহ ভৱিষ্যতে কোনোবা দিনাখন অনুশোচনা হ'ব তাৰ ভয়তে আজি আহিবলগীয়া সুখবিলাক আমি ত্যাগ কৰিব নোৱাৰোঁ কাৰণ আমিতো ভগৱান নহয় কি কথা কইছ পিতাই? সা তই মোৰ পিতাই, তই মোক বন্দী কৰি ৰাখিছ বুলি কেনেকৈ ভাবিব পাৰিলি? বাপেকৰ ওচৰত পুতেক বন্দী হৈ নাথাকে, বাপেকৰ ওচৰত থাকিলে পুতেক স্বাধীনভাৱে থাকিব পাৰে, সাহসী হৈ থাকিব পাৰে। আৰু তই মোক মোক বন্দী কৰি ৰাখি মোৰ জীৱনটো ধ্বংস কৰা বুলি নিজৰ গাত দুখ চাপি লৈছ। সমৰ্দা আৰু সমৰ্দাই তোক নিথৰা কৰি এৰি থৈ যোৱাৰ পাছত মই তোৰ অৱলম্বন হ'ব পাৰিছো। এজন পুত্ৰই নিজৰ পিতৃক শান্তিত জীয়াই ৰাখিব খুজিছে অ' পিতাই, তাতকৈ সৌভাগ্যৰ কথা আৰু মোৰ বাবে কি হ'ব পাৰে? জীৱনত ইয়াতকৈ বেছি আৰু সফল হ'ব নিবিচাৰো পিতাই। আৰু শুন পিতাই, এইখিনি সময়ত তোক অকলশৰীয়া কৰি থৈ আন এজনী ছোৱালীৰ লগত জীৱন গঢ়াৰ পৰামৰ্শ তই কেনেকৈ দিব পাৰিলি? তই কেতিয়াৰ পৰা ইমান স্বাৰ্থপৰ হ'বলৈ শিকিলি পিতাই? ক কেতিয়াৰ পৰা তই ইমান স্বাৰ্থপৰ হ'বলৈ শিকিলি? এনেকুৱা কথা আৰু কেতিয়াও উচ্চাৰণ নকৰিবি পিতাই। বাইদেউ ভাত হৈ গ'ল। ভাত বাঢ়ি দিওঁ, পৰিল চাগে ভোকেই লাগিছে। তুমি কিন্তু তোমাৰ কথাটো স্পষ্টকৈ নজনালা। কোনটো কথা? কাইলৈ তুমি যাবানে নোযোৱা? ইমান সময় কথা পাতি আপুনি বুজি নাপালেনে? তেন্তে শুনক, মই মোৰ ডিচিশ্যনটো স্পষ্টকৈ কৈছোঁ, সম্পত্তিৰ ভাগ ল'বলৈ মই তালৈ নাযাওঁ। অমৰটো যাব, তেওঁতো পৈতৃক সম্পত্তি গ্ৰহণ কৰিব, তেওঁৰ কৰ্তব্য কৰিব, যিদৰে পিতায়ে তেওঁৰ কৰ্তব্য কৰিবলৈ ওলাইছে। কিন্তু মোৰ বিশ্বাস অমৰে এদিন হ'লেও অনুশোচনা কৰিব। পিতাই যিদৰে তেওঁলোকৰ প্ৰতি থকা দায়িত্ব পালন কৰি আহিছে, সেই একেখিনি দায়িত্ব তেওঁলোকে পিতাইৰ প্ৰতি কিয় পালন কৰিব নোৱাৰিলে? আৰু যেতিয়াই অনুশোচনা আহিব, তেতিয়া হয়তো ক্ষমা বিচাৰিবলৈও পিতাই এখন ছবিলৈ পৰিণত হ'ব। তেওঁক সান্তনা দিবলৈ বা ক্ষমা কৰি দিবলৈ পিতাই আৰু তেওঁৰ কাষত নাথাকিব। তুমি যে কি ভৱিষ্যৎবাণীবোৰ কৈ থকা নহয়, মোৰ শুনি ভয়ে লাগি যায়। চোৱা, আমি বৰ্তমানক লৈ জীয়াই থকা সাধাৰণ মানুহ, ভৱিষ্যতে কোনোবা দিনাখন অনুশোচনা হ'ব তাৰ ভয়তে আজি আহিবলগীয়া সুখবিলাক আমি ত্যাগ কৰিব নোৱাৰোঁ। কাৰণ আমিতো ভগৱান নহয় যে ভৱিষ্যতৰ কথাবোৰ জানিম। অ' দিয়া, নহ'লে মই তোমাক ভাত বঢ়াত সহায় কৰি দিওঁ। অ' ৰ'বা, মই পৰীক মাতি আনোগৈ, তাই চাগে শুলেই। ইমন, এই যে মোৰ ছোৱালী পৰী, এইবোৰ সত্য। ভৱিষ্যতৰ অনুশোচনাতকৈ তাই মোৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট। পিতাই, মই ভাতৰ দিহা কৰোঁগৈ, তই নাখাওঁ বুলি নকবি কিন্তু। নেখালে বেমাৰে লাই পাব, আৰু তই কাকো লাই দিয়া মানুহ নহয়। আকৌ ইহঁতৰ ফোন নেকি? নহয়, সিহঁতৰ দৰেই এজনী। এজনী মানে এজনী আৰু। কোৱা, কথাটো তুমি ঘৰত উলিয়ালা? কোনটো কথা মানে? ইমান ইম্পৰ্টেণ্ট কথাটো তুমি পাহৰিলা? বাকচৰ কথাটো আকৌ? অ' কিয় নুলিয়াম? তুমি কোৱাৰ দৰে কালি পিতাইক বিৰাট মৰমত বাকচত কি আছে সুধিলোঁ। হয় নেকি? কি থকা বুলি ক'লে? কোৱাচোন, তুমি তাত কি থকা বুলি ভাবিছা? तुमार आईता ककाहतर दिनर खुनर मुद्रा अलंकार गहना मुकुटा एबुर होयने कोआ ना मन तुमी अलप कमकय भाबिसा तातकय অতি মূল্যবান সম্পত্তি হে আছে কি কোৱাচোন কি আছে পিতাৰ হাজাৰ মৰম এবাকস হসা মৰম আৰু কালি হে মৰমবোৰ ভাগ কৰিবলৈ পিতাই গুটবাউল হৈ আছে মই পাৰো যিমান মৰম পাও সকলোবোৰ তোমাকে দিম হবনে हेलो रिजु हेलो पिता पुत्र आग बहाले गोदरेज एक्सपर्ट ओरिजिनल विवेल सोप अब समझौता नहीं एक्ने स्टार एक्ने का स्पेशलिस्ट महिंद्रा जीतो SBI लाइफ सेलिब्रेट लाइफ और रूपा फ्रंटलाइन अब नए अवतार में।